মরি গলেও মোৰ দৰে কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী হ'ব নোৱাৰে। আজিলৈকে অসমৰ কোনো মানুহ কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী হোৱা নাই। দুটা জনম ললেও মোৰ জেগাত আহিব নোৱাৰিব। আচ্ছাক অপেন চেলেঞ্জ প্ৰাৰ্থিত্ব বঞ্চিত ৰামেশ্বৰ তেলীৰ হয় খং ক্ষোভত দগ্ধ ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বঞ্চিত ৰামেশ্বৰ তেলী। সমষ্টিটোৰ পৰা দুটা কাৰ্যকালৰ সাংসদ হিচাপে প্ৰতিনিধিত্ব কৰা ৰামেশ্বৰ তেলীৰ ঠাইত আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিলে সৰ্বানন্দ সোণোৱালক। কিন্তু প্ৰাৰ্থিত্ব বঞ্চিত হোৱাৰ ক্ষোভ আৰু খং এতিয়াও আঁতৰা নাই ৰামেশ্বৰ তেলীৰ। এবাৰ তিনিচুকীয়াৰ এখন দলীয় সভাত ৰামেশ্বৰ তেলীৰ টাৰ্গেট হৈ পৰিল আচ্ছা। আচ্ছাৰ বিৰুদ্ধে ৰামেশ্বৰ তেলীয়ে উজাৰিলে ক্ষোভ। প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ বাবে চাহ জনগোষ্ঠীয় ছাত্ৰ সংগঠন আচ্ছাক জগৰীয়া কৰি কেতবোৰ উদ্ভট আৰু বিতৰ্কিত মন্তব্য ৰামেশ্বৰ তেলীৰ। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ক'লে মৰি গ'লেও সিহঁতে মোৰ ঠাই ল'ব নোৱাৰে, দুটা জনম ল'লেও মোৰ জেগাত আহিব নোৱাৰে। আজিলৈকে অসমৰ কোনো মানুহ পেট্ৰলিয়াম মন্ত্ৰী হোৱা নাই। কেনেকৈ উৎপাত লগাইছে ৰামেশ্বৰ তেলী একো কৰা নাই বুলি। কিন্তু সেই আচ্ছাৰ সেইখিনি ক'ব বিচাৰিছোঁ, মৰি গ'লেও মই যি জেগাত থিয় আছোঁ তাত আহিব নোৱাৰিব কৈছোঁ। মৰি গ'লেও দুইটা জনম ল'লেও মোৰ জেগাত আহি নাপাব। মই যি জেগাত আজি বৰ্তমান আছোঁ, মোদী চৰকাৰত মই মন্ত্ৰী আছোঁ, ইউ পেট্ৰলিয়াম মিনিষ্টাৰ, মই পেট্ৰলিয়াম নেচাৰেল গেছ এণ্ড লেবাৰ এই দুটা বিভাগৰ মই মন্ত্ৰী আছোঁ। মৰি গ'লেও দুইবাৰ জন্ম ল'লেও হয়তো ইয়াত আহিব নোৱাৰিব, কাৰণ আজিলৈকে অসমৰ কোনো মানুহ পেট্ৰলিয়াম মন্ত্ৰী হোৱা নাই। আজিলৈকে ৰামেশ্বৰ তেলী প্ৰথম পেট্ৰলিয়াম মিনিষ্টাৰ জানে। কিন্তু আজি কেইদিন আগতে খুব উৎপাত লগাইছে আমাৰ আৰ্চাৰ ল'ৰাবিলাক। তেওঁলোকক ধন্যবাদ দিছোঁ মই আজি, যে তেওঁলোক উৎপাত লগোৱাৰ কাৰণে বা কিবা কাৰণত মোক টিকেটটো পাৰ্টিয়ে নিদিলে, সেইকাৰণে তেওঁলোক ধন্যবাদ জনাইছোঁ আৰু তেওঁলোক মোৰ জেগাত আহিবৰ কাৰণে চেষ্টা চলাব লাগে। ৰামেশ্বৰ তেলীৰ এনে উদ্ভট আৰু বিতৰ্কিত মন্তব্যৰ পিছত এতিয়া উভতি ধৰিছে সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাই। এনে বিতৰ্কিত মন্তব্যৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক ক্ষমা খোজাৰ দাবী আচ্ছাৰ, অন্যথা আচ্ছাৰ হকীয়নি হেৰুৱাইছে আৰু যিখিনি কথা তেওঁ কৈছে সংবাদ মাধ্যমৰ যোগেদি এইখিনি কথা তেখেতক আমি উঠাই ল'বলৈ আহ্বান জনাইছোঁ। আমি 24 ঘণ্টা তেখেতক সময় দিছোঁ, যদি 24 ঘণ্টাৰ ভিতৰত এইখিনি কথা তেওঁ উঠাই নলয় তেতিয়াহ'লে কিন্তু আমি চাহ জনগোষ্ঠী অধ্যুষিত অঞ্চল চাহ বাগিচা অঞ্চলত আমি কিন্তু বিজেপিৰ বিপৰীত দিশত কিন্তু অসম চাহ জনজাতি ছাত্ৰ সন্থাই অৱস্থান ল'ব, এই কথাটো কিন্তু আজিৰ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি স্পষ্ট চাহ জনজাতি ছাত্ৰ সন্থাৰ ওপৰত যি বিৰোধ মন্তব্য কৰিছে আমি তেখেতক ক্ষমা বিচাৰিবৰ কাৰণে তেখেতক আমি হকীয়াই দিছোঁ। অতি সোনকালে ক্ষমা বিচাৰিবৰ কাৰণে আমি আমাৰ ফালৰ পৰা চাহ ছাত্ৰ সন্থাৰ পৰা আমি আহ্বান জনাইছোঁ, অন্যথা আমি বিজেপি বিৰোধী আমি স্থিতি ল'বলৈ বাধ্য হওঁ। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আচ্ছাৰ ওচৰত ক্ষমা খোজে নে নোখোজে সেয়া পিছৰ কথা, কিন্তু তেখেতৰ এনে উদ্ভট মন্তব্যই স্বাভাৱিকতে অস্বস্তিত পেলাইছে বিজেপি নেতৃত্বক। চাবুৱাৰ পৰা বিশ্বজিৎ ফুকনৰ সহযোগত তিনিচুকীয়াৰ পৰা জিতুল দত্ত, ৰিপোৰ্ট প্ৰতিদিন টাইম।